ব্যাংকের ভিতরে ম্যানেজারের ঝুলন্ত দেহ উদ্ধার নিয়ে চাঞ্চল্য এবং নয়া মোড় এলো পুলিশ সুপারের প্রেস কনফারেন্স। চাঞ্চল্য ব্যাংক ম্যানেজারের ঝুলন্ত দেহ উদ্ধার ম্যানেজারের। এই চাঞ্চল্যকর ঘটনাটি ঘটে কাছড়া জেলার কাবুগঞ্জ SBI ব্রাঞ্চে সোনাই থানার অন্তর্গত। ম্যাজিস্ট্রেটের উপস্থিতিতে ব্যাংক ম্যানেজার কুলদীপ দাশগুপ্তের ঝুলন্ত মৃতদেহ উদ্ধার করে পরে ময়নাতদন্তের জন্য শিলাচর মেডিকেলে পাঠানো হয়। তারপর কুলদীপ দাশগুপ্তের পরিবার সোনাই থানায় একটি মামলা দায়ের করেন। উনি ব্ল্যাকমেলের শিকার হয়েছে বলে জানান পরিবার সূত্রে জানা গেছে। তারপর পুলিশ তদন্ত করার সময় একটি রহস্য বেরিয়ে আসে। কাছাড়ে পুলিশ সুপার শিলাচর সদর থানায় এক সাংবাদিক সম্মেলন করেন। কাছাড় পুলিশ অভিযানে নেমে এই ঘটনার সঙ্গে জড়িত চিফ ম্যানেজার ও অডিট অফিসার উগেন্দ্র পাণ্ডে নামে একজন ব্যক্তিকে শিলাচর রেল স্টেশন থেকে আটক করে কাছাড় পুলিশ। তারপর উগেন্দ্র পাণ্ডেকে আটক করে শিলাচর সদর থানায় নিয়ে আসা হয়। পুলিশ সুপার আরও জানান উগেন্দ্র পাণ্ডেকে জোর কদমে জিজ্ঞাসাবাদ চালিয়ে যাচ্ছেন। মানসিক চাপে আত্মহত্যার পথ বেছে নিলেন ব্যাংক ম্যানেজার কুলদীপ দাশগুপ্ত, এরকমটাই শোনা যাচ্ছে। পুলিশ সুপার বলেন ব্যাংক ম্যানেজার কুলদীপ দাশগুপ্তের আত্মহত্যার পেছনে কী রহস্য রয়েছে তা তদন্তের পর বেরিয়ে আসবে বলে জানান। সেই সঙ্গে অন্য অন্য যারা রয়েছে এই ঘটনার সঙ্গে জড়িত তাদেরকেও অবিলম্বে গ্রেপ্তার করা হবে বলে জানান কাছাড়ের পুলিশ সুপার। পুলিশ সুপারের এই ভূমিকাকে প্রশংসা করছে এলাকাবাসী এবং এলাকাবাসী বিক্ষোভও দেখাচ্ছে। আমরা পরবর্তী আপডেট দিতে থাকব, সঙ্গে থাকুন আমাদের নিউজ অগ্নি চ্যানেলে। আবার নয়া মোড় দেবো একটু পরেই পরবর্তী ভিডিওতে, সঙ্গে থাকুন। कुछ नहीं कह सकते। अब क्या मैनेजर से कुलदीप से क्या क्या लिया है? मैनेजर साहब क्या क्या लिया है? कुछ नहीं लिया है, वो अपने मान लिया कि अथी व्हाट्सएप पर भेज दिए तो देहल हो गया। व्हाट्सएप पर भेज दिए। अब टिकट ले लिया ना, वो क्रिकेट खेला का कौन जी का क्रिकेट खेला का टिकट? हाँ, तो वो अपने से काट के दे दिए तो उनको भी जाना था। और क्या लिया है? मोबाइल फोन सवाल नहीं है जो मोबाइल फोन कोई अथी किया हो। और मेडिसिन भी लिया, बहुत मेडिसिन का पैसा दिया। आपने ऐसा क्या कर दिया जो उनको? अब देखिए भाई, इसमें तो वो गवाह है, वो मेरा आत्मा है ना, तो वो है। तो ये सुसाइड क्यों किया है? अभी तो भाई हम नहीं ना उसका अथी है, हम तो चार दिन से थे। तो इधर आप क्या किया था काम? आप तो चेकिंग कर रहे थे ऑडिट। हाँ, तो इसको कुछ ऑडिट में कुछ प्रॉब्लम हुआ? अभी तक कुछ हमको नहीं मिला था। तो ऐसे आपका खिलाफ केस दिया है, एफआईआर किया है, जो आपकी आपके लिए वो सुसाइड करना पड़ता है? अब हम देखिए, अब आप अपने एंगल से देख रहे हैं, हम ऐसा मेरी आत्मा जानती है कि मैं ऐसा में मेरा कोई ऐसा अथी नहीं है उस रूप में। और आप कोई से भी डिमांड किया है? अब सवाल ही नहीं है, अब कोई कह दे, अब ये मेरा आरोप लगाना है तो 50 तरह के लोग आ सकता है कोई। जब किसी को करना ही है तो कुछ भी कह सकते हैं। अब उसका सवाल ही नहीं है, क्यों कहेगा, क्यों लेगा, कौन चीज के लिए लेगा? आपके अकाउंट में ऐसा हुआ? अब क्या क्या लिया भाई साहब? सवाल ही नहीं है कुछ भी लेने का सर। क्या क्या लिया है? कुछ भी नहीं। टिकट कुछ कौन टिकट वो व्हाट्सएप पर भेजे हैं, वो लेहल का वो तो मैं थे कल, वो भेज दिए उनको, उनको भी जाना था तो बोले कि हम भी चलेंगे, अभी चलेगा लीजिए। अब आईफोन भी मंगा है? कभी मांगे के सवाल नहीं है, कोई ऐसी नहीं है। तो आपने कुछ किया नहीं तो कल भाग क्यों रहा था? कल क्यों भाग रहा था? हाँ, भाग नहीं रहा था, हमारे ऑफिस का ऊपर से आदेश आया कि चले आइए। आपका नाम दिशे और गोटे विषय तो आम अनुसंधान करसुमान फाइलर मानने SBI বেংকৰ কিছুমান ফাইলৰ ইফাল সিফাল তেওঁ কৰিছে বুলি তেওঁলোকে কৰিছে। গতিকে বাকী লোকৰ আমি ষ্টেটমেণ্ট লৈ আছোঁ আৰু আইনৰ আওতাত যদি আহে তেখেতকো আমি তেওঁৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা কৰিম। কিন্তু প্ৰাৰম্ভিক তদন্তত প্ৰাইমা ফেচি যোগেন্দ্ৰ পাণ্ডেৰ বিৰুদ্ধে ষ্টাব্লিছ হৈছে আৰু তেওঁক আমি এৰেষ্ট কৰিছোঁ। তেওঁ প্ৰায় এসপ্তাহতকৈ অধিক কাল তেওঁ বৰাকভেলীত আছিলে। 1 জানুৱাৰীটো তেওঁ বৰাকভেলীত আছে, তেওঁৰ পৰিয়ালৰ মানুহো আহিছে ইয়াতে বুলি আমি গম পাইছোঁ। গতিকে তেওঁ ইয়াতে থাকি তেওঁ ওচৰে পাজৰে
আমার যি আমার জিলা আছে তাতো তেওঁ অডিট কার্য চলাই গৈছে। আৰু সেই সময়তে তেওঁ আমার ইয়াতো কাবুগঞ্জত থকা স্টেট বেংকৰ ব্রাঞ্চত তেওঁ অডিট চলাই আছিলে। আৰু অডিট কালতে সেই ব্রাঞ্চ মেনেজারে আত্মহত্যা কৰিবলৈ বাধ্য হয়। না, তেওঁলোকে আহিছে, তেওঁলোকৰ যেতিয়া এটা স্টেট বেংকৰ কিছুমান নিয়ম আছে যে তেওঁলোকে স্থানীয় লোকক অডিট কৰিবলৈ নিদিয়ে, গতিকে তেওঁলোকে তেওঁলোকৰ অফিচৰ পৰা বেলেগ বেলেগ অঞ্চলৰ পৰা তেওঁলোকক ডিপুট কৰে, গতিকে তেওঁলোকে আহে আৰু সেই অডিট কাৰ্য তেওঁলোকে চলায়। এই বিষয়টো অনুসন্ধান কৰি আছোঁ। প্ৰাৰম্ভিক তদন্তত আমাৰ দুই তিনিটা বস্তু এষ্টাব্লিছ হৈছে আৰু টেকনিকেল এনালাইচিছ কৰিও সেইখিনি আমি গম পাইছোঁ। আৰু কিছুমান তথ্য তেওঁ মোবাইলৰ পৰা ডিলিট কৰিছে, সেইবিলাক আমি সেইবিলাকৰো আমি টেকনিকেল এনালাইচিছ জৰিয়তে সেইবিলাক ৰিট্রিভ কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। গতিকে প্ৰাইমা ফেচি এষ্টাব্লিছ হৈছে, ইতিমধ্যে দুই তিনিটা আমি পাইছোঁ আৰু বাকীখিনি আমি তথ্য যেতিয়া লাভ কৰিম আমি আপোনালোকক জনাম। মানে যিজন যিজন ব্ৰাঞ্চ মেনেজাৰ আছিলে, যি আত্মহত্যা কৰিবলৈ বাধ্য হ'ল, এইটো তেওঁ নিজস্বভাৱে কৰা নাই, কিন্তু এনেকুৱা পৰিস্থিতি তেওঁক সৃষ্টি কৰিলে যিটো পৰিস্থিতিত তেওঁ বাধ্য হৈ আত্মহত্যা কৰিবলৈ কৰিবলগীয়া হ'ল। তেওঁ এই অডিট চলাই আছে আৰু অডিট চলাই থকা কালত লিখিতভাৱে আমাক কিছুমান বেংকৰ মেনেজাৰে জনাইছে যে তেওঁলোকৰ তাতো তেওঁ অবৈধ গ্ৰেটিফিকেশ্যন তেওঁ গ্ৰহণ কৰিছে, যিটো কাৰণে তেওঁলোকেও আমাক ইতিমধ্যে আপত্তি দৰ্শাইছে আৰু তেওঁলোকে আমাক কমপ্লেইন দিছে। গতিকে গোটেই বিষয়টো অনুসন্ধান কালত এইটোৱে প্ৰুভ হৈছে যে যিজন ব্যক্তি ব্ৰাঞ্চ মেনেজাৰে আত্মহত্যা কৰিলে তেওঁ এটা মানসিক এটা দণ্ড আৰু মানসিক প্ৰেছাৰৰ মাজত আহি তেওঁ এই আত্মহত্যা কৰিবলৈ বাধ্য হ'ল। আৰু এই যিটো মানসিক প্ৰেছাৰ তেওঁৰ ওপৰত আহিলে, সেইটো প্ৰেছাৰ আহিছিলে যোগেন্দ্ৰ যাদৱ যিজন চিফ মেনেজাৰ অডিট, তেখেতে বহু বিষয় যেনে তেওঁ আপোনাৰ গুৱাহাটীত অহাকালিলৈ যি খেল হ'ব এই খেলৰ কাৰণে টিকেট বিচাৰিছে, লৈছেও। তাৰপিছত অন্যান্য আৰু বিষয় আছে যিবিলাক বিষয় তেওঁ আত্মহত্যা কৰিবলৈ বাধ্য হ'ল। আৰু বাকী বিষয়বিলাক আমি এতিয়াও অনুসন্ধান কৰি আছোঁ। আৰু এটা কথাটো আমি দেখিছোঁ যে অনুসন্ধান কালত এটা বিষয় দেখিছোঁ, অকল অসমৰে নহয়, মানে বহিৰাজ্যতো তেওঁ যেতিয়া অডিট কৰিবলৈ গৈছে তাত তেওঁ এনেকুৱা ধৰণৰ ইলিগেল গ্ৰেটিফিকেশ্যন, মানে জোৰ জবৰদস্তি ইলিগেল গ্ৰেটিফিকেশ্যন তেওঁ লৈছে। গতিকে তেওঁলোকেও আমাৰ লগত যোগাযোগ কৰি আছে আৰু গোটেই বিষয়টো আমি অনুসন্ধান কৰি আছোঁ। আৰু তেখেতক আমি এৰেষ্ট কৰি তাৰপাছত তেখেতক আমি পুলিচ কাষ্টডিত আনিম হেফাজতত, আৰু তেওঁক আৰু জোৰ তদন্ত কৰাৰ পাছত তেওঁ কি আৰু অন্য তেওঁ কি অডিটৰ কি কলা অধ্যায় আছে তেওঁ, আৰু তেওঁৰ লগত আৰু যদি কোনোবা ব্যক্তি জড়িত আছে, কোন জড়িত আছে, তেওঁলোককো আনি আইনৰ হেফাজতত আনি তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা আমি গ্ৰহণ কৰিম। 7 তাৰিখে অৰ্থাৎ পৰহি দিনা পুৱা 8:30 বজাত কাবুগঞ্জ থানাৰ কাবুগঞ্জৰ SBI ষ্টেট বেংক অফ ইণ্ডিয়াৰ যিজন ব্ৰাঞ্চ মেনেজাৰ আছে তেওঁৰ নাম হ'ল কুলদীপ দাসগুপ্ত। তেখেতে তাতে তেওঁৰ যিটো কৰ্মক্ষেত্ৰ আছিলে তেওঁৰ ৰুমৰ ভিতৰতে তেওঁ ছুইচাইড কৰে আৰু ছুইচাইড কৰাৰ পিছত আত্মহত্যা কৰে। তাৰপিছত আমি গোটেই বস্তুটো অনুসন্ধান কৰোঁ, আমাৰ পুলিচৰ দল তালৈ গ'ল। পুলিচৰ দল যোৱাৰ পিছত গোটেই বিষয়টো আমি অনুসন্ধান কৰোঁ যে তেওঁ এজন অতি শিক্ষিত আৰু এজন খুব ভাল এজন নাগৰিক আছিলে বুলি আমাৰ ইয়াৰ নাগৰিক সমাজে আমাক জনালে। কি পৰিস্থিতিত তেওঁ আত্মহত্যাৰ কৰিব লগা হ'ল গোটেই বিষয়টো আমি অনুসন্ধান কৰোঁ। আৰু অনুসন্ধান কালত আমি দেখিলোঁ যে সেই বেংকটোত ব্ৰাঞ্চ ষ্টেট বেংকৰ ব্ৰাঞ্চত সেই সময়ত যিটো বছৰেকীয়া অডিট হয় সেই অডিট চলি আছিল আৰু অডিট কৰিবৰ কাৰণে আহিছিলে এজন ব্যক্তি, যোগেন্দ্ৰ পাণ্ডে নামৰ এজন ব্যক্তি। তেখেত হ'ল চিফ মেনেজাৰ অডিট, তেওঁ পাটনাৰ পৰা আহিছে আৰু ইয়াত অডিট কৰিবলৈ তেওঁ আহিছিলে। অডিট কৰাৰ কেইদিনমান তেওঁ হৈছিলে আৰু সেই সময়ছোৱাতে তেওঁ এই যিজন ব্ৰাঞ্চ মেনেজাৰ আছে
শিক্ষিত যিজন যুবক আছিলে কুলদীপ দাসগুপ্ত তেওঁ আত্মহত্যা কৰে। গোটেই গোটেই বিষয়টো যেতিয়া অনুসন্ধান কৰোঁ আমি এই ব্যক্তিজনক যিজন অডিট কৰিবৰ কাৰণে আহিছিলে যোগেন্দ্ৰ পাণ্ডে তেখেতক আমি সোধপোছ কৰোঁ আৰু সোধপোছ কালত আৰু তেওঁ টেকনিকেল এনালাইচিছ কৰাত দেখা গ'ল যে সেই ব্যক্তিজনে ব্ৰাঞ্চ মেনেজাৰৰ ওপৰত মানে বহুত প্ৰেছাৰ দিছিলে আৰু কিছুমান গ্ৰেটিফিকেশ্যন তেওঁ বিচাৰিছিলে, ইতিমধ্যে লৈছেও তেওঁ, আৰু তেওঁ এটা আৰ্থিক এটা দাবী তেওঁৰ প্ৰতি কৰিছিল। অনুসন্ধান কালত দেখা গ'ল আৰু যিটো সেই যুৱকজনৰ বা যিজন ব্ৰাঞ্চ মেনেজাৰৰ কাৰণে সম্ভৱপৰ নহয়। আৰু তেনেকুৱা পৰিস্থিতিত আমি দেখিছোঁ যে মানুহজন উপায়বিহীন হৈ আত্মহত্যা কৰিবলৈ বাধ্য হ'ল। গতিকে আমি মানুহজনক কাষ্টডিত লৈছোঁ।